JYOTIKAMIXYT মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো ফ্ৰেন্ডছ আশা কৰিছো আপোনালোক ভালে আছে আজি মই আপোনালোকৰ বাবে এটি ফেব্ৰিক পেইন্টিংৰ ভিডিও লৈ আহিছো কি ধৰণে মই মেখেলাখনত ফেব্ৰিক পেইন্টিং কৰিছো তাৰ এটি ভিডিও লৈ আহিছো স্ক্ৰিপ্ট নকৰাকৈ ভিডিওটো চাব বুলি আশা কৰিছো আৰু ফ্ৰেন্ডছ আপোনালোকে ভিডিওটো চাওক আৰু উপভোগ কৰক মই আজি ভিডিওটোৰ মাজত বৰ বিশেষ একো নকওঁ মইনো কেনেকৈ কৰিলো তাৰে অকন শেয়াৰ কৰিছো তেন্তে আহকচোন ফ্ৰেন্ডছ ভিডিওটোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ এইখন হৈছে এখন উকা মেখেলা ইয়াতে অলপ পাত মিক্স আছে আৰু এই মেখেলাখনতে মই আজি কৰিবলৈ লৈছো ফেব্ৰিক আৰু ইয়াতে প্ৰথমতে এয়া আঁকি ললো সৰু সৰু ফুল কিছুমান মই ধৰিব পৰাকৈ আৰু এনেকৈ আঁকি ললো আৰু লৈ পেলে এডাল ফ্লেট ব্ৰাছ আৰু এডাল মিহি ব্ৰাছ লৈছো আৰু কেইটামান এক্ৰিলিকৰ কালাৰ লৈছো আগতে ভিডিও সমূহত মই দেখুৱাই ৰাখিছো কেনেকৈ শেডিং কৰো কেনেকৈ ফেব্ৰিক কৰো কি ৰং লওঁ আপোনালোকে মাত্ৰ আজি ভিডিওটো চাওক মই শেয়াৰ হে কৰিছো আৰু কি কৰিছো আপোনালোকে চাই থাকিলে ধুনীয়াকৈ এনেকৈ মেখেলা কৰি ল'ব পাৰিব তেনেহলে ফ্ৰেন্ডছ ভিডিওটো চাই থাকক
এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকল নতুন মই সকলোকে নমস্কাৰ জনাইছোঁ আৰু যিসকলে মোৰ বহুদিনৰ পৰা ভিডিঅ' চাই আহিছে তেওঁলোকক আন্তৰিক ধন্যবাদ জনাইছোঁ আপোনালোকে মোক এইদৰে মৰম দি যাব আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰি যাব আৰু মোক উৎসাহ দিব বুলি আশা কৰিছোঁ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ